নমস্কাৰ, মই প্ৰাঞ্জল আপোনাক স্বাগতম জনাইছো। দিনটো বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ একেলগে জনাব বিচাৰিছো। তাৰ পিছতে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত যিটো বেল আইকন আছে সেই বেল আইকনটো প্ৰেছ কৰিব। বলক এতিয়া মই ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম আৰু প্ৰধান গুৰুত্বপূৰ্ণ খবৰটো হৈছে যে সমগ্ৰ ভাৰতবৰ্ষত যি 21 দিনৰ লকডাউন ঘোষণা কৰা হৈছে, এই লকডাউনৰ সময়খিনিত অসম পুলিচৰ ফালৰ পৰা এটা গুৰুত্বপূৰ্ণ খবৰ আহিছে। তেওঁলোকে যিসকল জৰুৰীকালীন সেৱাত যাব লাগে, যিসকল চাকৰিয়াল আছে তেওঁলোকৰ কাৰণে এচেঞ্চিয়েল ছাৰ্ভিচ পাছ দিয়াৰ ব্যৱস্থা কৰিছে। তেওঁলোকে আগতে নিজৰ আইডেণ্টি কাৰ্ডটো হ'লেই হৈ গৈ আছিলে, কিন্তু এতিয়াৰ পৰা সেইটো নহ'ব। যে অসম পুলিচৰ পৰা তেওঁলোকে এটা এচেঞ্চিয়েল পাছ ল'ব লাগিব, তেতিয়াহে তেওঁলোকে যাব পাৰিব। 2 নম্বৰ খবৰটো হৈছে যে এতিয়াৰ পৰা আপোনালোকে শাক পাচলি কিনাৰ ক্ষেত্ৰত কোনো অসুবিধা নাপায়। এতিয়াৰ পৰা আপোনালোকে শাক পাচলি বজাৰ কৰিব পাৰিব। তাৰ কাৰণে চৰকাৰে অকল গুৱাহাটী নাগৰিকসকলৰ কাৰণে 7 টুকুৰ জেগাত তেওঁলোকে ব্যৱস্থা কৰিছে। তাত গাড়ী আহি পাচলি দিব, আপোনালোকে তাত কিনিব পাৰিব। গণেশগুৰি, 6 মাইল, উলুবাৰী, ফেঞ্চি বজাৰ, এই জেগাডোখৰত 7 টুকুৰ জেগাত আপোনালোকে আপোনালোকৰ প্ৰয়োজনীয় শাক পাচলি আপোনালোকে ক্ৰয় কৰিব পাৰিব। 3 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে যে চৰকাৰে যি আন্তঃৰাষ্ট্ৰীয় যি বিমান সেৱা, সেই বিমান সেৱা যিহেতুকে 31 মাৰ্চলৈকে বাতিল কৰিছিলে, কিন্তু এতিয়া তেওঁলোকে তাৰ ম্যাদ বঢ়াই 14 এপ্ৰিললৈকে কৰিছে। 14 এপ্ৰিললৈকে কোনো ধৰণৰ আন্তঃৰাষ্ট্ৰীয় বিমান ভাৰতত প্ৰৱেশ কৰা নিষিদ্ধ। 4 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে যে ভাৰতত যি 21 দিন লকডাউন ঘোষণা কৰা হৈছে, এই লকডাউনৰ সময়খিনিত যাতে ভাৰতৰ কোনো নাগৰিকৰ কোনো ধৰণৰ সমস্যাৰ সৃষ্টি নহয় তাৰ কাৰণে ভাৰতৰ কেন্দ্ৰীয় মন্ত্ৰী নিৰ্মলা সীতাৰমণে 1,70,000 কোটি টকা এটা পেকেজ ঘোষণা কৰিছে। এই পেকেজত বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। তেওঁলোকে কৈছে যে কোনো লোক ভোকত থাকিব নালাগে, তাৰ কাৰণে বিভিন্ন ধৰণৰ আঁচনি ঘোষণা কৰিছে। তেওঁলোকে যিসকল চৰকাৰী চিকিৎসক, নাৰ্ছ বা চিকিৎসাকৰ্মীসকলৰ কাৰণে 50 লাখ টকাৰ বীমাৰ এটা আঁচনি ঘোষণা কৰিছে। যিসকল কৃষকসকলৰ কাৰণে মাহিলী 2,000 টকাকৈ তেওঁলোকে একাউণ্টত দিয়াৰ কাৰণে এটা ব্যৱস্থা কৰিছে। যিসকল জ্যেষ্ঠ নাগৰিক, দিব্যাংগ আৰু বিধৱাসকল, এইসকলৰ কাৰণে মাহিলী 1,000 টকাকৈ দিয়াৰ আঁচনি ঘোষণা কৰিছে। যিসকল মহিলা, তেওঁলোকক গেছ চিলিণ্ডাৰ যোগান ধৰিবৰ কাৰণে চৰকাৰে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। উজ্বলা আঁচনিৰ জৰিয়তে 3 মাহলৈ প্ৰতিগৰাকী মহিলাক তেওঁলোকে চিলিণ্ডাৰ যোগান ধৰিব। তাৰপাছতে যিসকল BPLৰ লোক আছে, যিসকল দৰিদ্ৰ সীমাৰেখাৰ তলৰ, তেওঁলোকক চাউল, দাইল আৰু তেলৰ যোগান ধৰাৰ কথা ঘোষণা কৰিছে কেন্দ্ৰ মন্ত্ৰী নিৰ্মলা সীতাৰমণে। যিসকল আত্মসহায়ক গোট আছে, মহিলা আত্মসহায়ক গোট, সেই মহিলা আত্মসহায়ক গোটসমূহলৈ 20 লাখলৈকে কোনো মৰ্গেজ নোহোৱাকৈ ঋণ দিয়াৰ কথা ঘোষণা কৰিছে। পৰিয়াল আছে যিসকলে 15,000 তলত দৰমহা পায়, তেওঁলোকৰ যিটো EPF, তেওঁলোকৰ EPFৰ পইচা চৰকাৰে 3 মাহলৈ 20 কোটি মহিলাক ধনজন আঁচনিৰ জৰিয়তে তেওঁলোকৰ একাউণ্টত 3 মাহলৈ 500 কোটি টকা যোগান ধৰাৰ কথা ঘোষণা কৰিছে কেন্দ্ৰীয় মন্ত্ৰী নিৰ্মলা সীতাৰমণে। মনৰেগা আঁচনিৰ জৰিয়তে তেওঁলোকৰ যি 182 টকাৰ ভাতা আছিলে, সেই ভাতা 202 টকালৈ বৃদ্ধি কৰিছে। 5 কোটি কৰোনা ভাইৰাছৰ পৰিস্থিতি মোকাবিলা কৰিবৰ কাৰণে ইণ্ডিয়ান ৰেলৱে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। তেওঁলোকৰ যিসমূহ ৰেলৱে ডবা আছে, সেই ডবাসমূহ কোৱাৰেণ্টাইনৰ কাৰণে তেওঁলোকে দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে। যদি চিকিৎসালয়ৰ অভাৱ হয় তেতিয়াহ'লে তেওঁলোকৰ ডবাসমূহ তেওঁলোকে কোৱাৰেণ্টাইনৰ কাৰণে দিবলৈ চৰকাৰে এই লকডাউনৰ 21 দিনৰ কাৰণে যিখিনি গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে তাক সকলো উপকৃত হ'ব পাৰিব বুলি মই আশাবাদী। আৰু মই আজিৰ দিনটোৰ এইকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক জনাব বিচাৰিছিলোঁ। যদি আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পালে তেতিয়া সকলোলৈ মোৰ ভিডিঅ' শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। থেংক ইউ।